ভিডিওটো আৰম্ভণিতে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ। বহুতে মোৰ ভিডিঅ'সমূহ চাই মোক বহুত বেছি সঁহাৰি জনোৱাৰ কাৰণে, বহুত বেছি ছাপোৰ্ট কৰাৰ কাৰণে, আৰু আগলৈ এনেকৈ ছাপোৰ্ট কৰি থাকিব। আগৰ চেনেলটো মোৰ বন্ধ কৰিব লগা হ'ল, নতুন চেনেল খুলিছোঁ, গতিকে সকলোৱে মোক মৰম দিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। ইমান বেছি ৰ'দ, তথাপিতো বাহিৰত আহিব লগা হৈছে কাৰণ কিবা কাম থাকিলেতো ওলাই আহিবই লাগিব। আৰু এই গ্ৰীণ বাছখন দেখিছেনে আপোনালোকে, বাৰু উঠি ভাল পায় নে নাপায় মোক জনাবচোন। মই হ'লে উঠিবলৈ বহুত বেছি ভাল পাওঁ কাৰণ এই গ্ৰীণ বাছখন বহুত ছেফটি হয়, বিশেষকৈ আমাৰ মহিলাসকলৰ কাৰণে। আৰু লগতেতো জানেই আৰু এনিটাইম এচি থাকে, গৰমত বেছি ভাল। আৰু সোণাৰাম স্কুলত কাম এটা আছিলে, কামটো কৰি উঠি ঘৰলৈ গৈ আছোঁ। আৰু যিহেতু বহুত বেছি ৰ'দ, ঘৰত গৈ আছোঁ আৰু তেতিয়া মোৰ লগৰ এজনী ফোন কৰি পেলাই মাতিলে যে মোৰ ঘৰত আহ চাহ খাম বোলে। চাহ খাবলৈ তাই মোক মাতিছে, ভাল লাগিছে, ইমান মৰমত মাতিছে, গতিকে নাযাওঁ বুলি ক'ব নোৱাৰিলোঁ কাৰণ আজিকালি মানুহে মানুহক নিবিচৰাই হৈ গৈছে। কিন্তু তাই যে মোক ইমান মৰমত মাতিছে গতিকে মই আহিলোঁ। খোৱাটো ডাঙৰ কথা নহয়, আহিছোঁ তাইৰ লগত দুষাৰ কথা পাতিছোঁ, গতিকে ভাল লাগিছে। আৰু আহি দেখিলোঁ এয়া তাই মোৰ বাবে লুচি ঘুগুনি বনাই আছে, গৰম গৰম লুচি। মই পিছে তাইৰ হাতেৰে বনোৱা খাই বহুত বেছি ভাল পাওঁ কাৰণ তাই বহুত বেছি ধুনীয়া বনায়। খাইছো দে, লুচি চাহ খাইছো, লুচি চাহ খালো কিন্তু ভিডিঅ' বনোৱা নহ'ল। তাই ধুনীয়াকে ফুলা ফুলা লুচি আৰু ঘুগুনি বনাই দিছিলে, ভিডিঅ' বনোৱা নহ'ল, গতিকে খালী কাপটোৱে দেখাই দিছো। আৰু এইটো তাই ইনষ্টাগ্ৰাম, এনেকে মোবাইলতে বিজি থাকে।